আৰু যিহেতু মই আগতে কৈছিলোঁ আৰু সেই হিচাপে মই আজি দলৰ পৰা অব্যাহতি ল'ম আৰু তিনিটামান বজাত তিনিটা চাৰে তিনিটাৰ ভিতৰত মই আমাৰ ৰাজ্যিক কাৰ্যালয়ত গৈ তাৰ বিষয়ববীয়াৰ ওচৰত মই অব্যাহতি লোৱা পত্ৰখন তাত দাখিল কৰি আহিম। তাৰ পূৰ্বে মোক যিটো বিভাগত অধ্যক্ষৰ দায়িত্ব দিছিল সেই বিভাগটোত আজি মই এখন বৰ্ডৰ মিটিং পাতিছোঁ আৰু মিটিংখন শেষ কৰিয়ে মই তাতো আজিৰ পৰা অব্যাহতি ল'ম। যিহেতু মোক এটা চৰকাৰী দায়িত্ব দিছিল ইতিমধ্যে গাড়ী মই কেতিয়াবাই ঘূৰাই দিছোঁ কিন্তু এই মিটিংখনৰ কাৰণে মই অব্যাহতি দিব পৰা নাছিলোঁ। যিহেতু অব্যাহতি দিম মিটিং পাতি মই তাত ভালদৰে আহিব বিচাৰিছোঁ। গতিকে এই সেই কাৰ্যটো সমাপন কৰি মই ৰাজ্যিক কাৰ্যালয়ত গৈ মোৰ অব্যাহতি পত্ৰ দাখিল কৰি আহিম। মই ভাবিছিলোঁ যে মোক দলৰ পৰা কিবা শাস্তি দিব আৰু নহ'লে মই পদত্যাগ কৰিম, কিন্তু মই এতিয়া দেখিছোঁ যিহেতু মোক কোনো ধৰণৰ শাস্তি নিদিলে মোক চৌকচ দিয়াৰ পিছতো মই উত্তৰ দিয়াৰ পিছতো মোৰ উত্তৰো নিদিলে, গতিকে মই ভাবিছোঁ আৰু ইয়াত থকা কোনো কাম নাই, কাৰণ এনেদৰে থাকিলে মোৰ যিটো সত্তা এইটো হেৰাই যাব আৰু সেইকাৰণেহে মই আজি দুখ আৰু যন্ত্ৰণাত মই এই দলৰ পৰা অব্যাহতি ল'ব বিচাৰিছোঁ। আওপকীয়াকৈ নহয়, মই এই কথাটো স্পষ্টভাৱে কৈ আছোঁ, যিহেতু ৰাজনীতি কৰা মই মানুহ, মোক ইয়াত অনাদৰ কৰিছে, মোক বহুৱাই ৰাখিছে, গতিকে মই সেইকাৰণে আৰু মানে যদি অন্যায় হয়, যদি চৰকাৰ এখনে ৰাইজক বিপথে পৰিচালিত কৰিব খোজে, যদিহে আমাৰ দৰে হেজাৰ কৰ্মীক অৱমাননা কৰা হয়, অসন্মানিত কৰা হয়, অৱহেলিত কৰা হয়, তেনেহ'লে কোনোবা নহয় কোনোবা ওলাই আহিব লাগিব আৰু মই এতিয়া সেই দায়িত্বটো লৈছোঁ। মই কৈছোঁৱেই যে মোৰ বলিদানে যদি হেজাৰ কৰ্মীৰ মনোবল বৃদ্ধি কৰে বা তেওঁলোকক দলৰ নেতৃত্বই বা চৰকাৰে এটা সন্মান দিয়ে, সেইখিনিয়ে মোৰ কাৰণে যথেষ্ট হ'ব। আৰু মই সেইকাৰণে মই এতিয়া দেখিছোঁ এই কথাটো নলবাৰীত স্পষ্ট হৈছে, মই বিশেষকৈ নলবাৰী কেন্দ্ৰিকেই আছিলোঁ, গতিকে মোৰ যিখিনি কাম মই ইয়াতে কৰিছিলোঁ, কিন্তু এতিয়া মোৰ এই কথাটোৱে মই যে দলৰ পৰা অব্যাহতি ল'ম, মই যে অইন দলত যোগদান কৰিম, এতিয়া মোৰ এটা ভাল লাগিছে যে নলবাৰীত এটা আলোড়ন হৈছে, বহুদিন বহি থকা মানুহবিলাকে এতিয়া মোৰ লগত আহিব খোজা মানুহবিলাকক বা অসন্তুষ্ট কৰ্মীসকলক ফোন কৰি বিভিন্নজনে অনুৰোধ জনাইছে যে তাত গ'লে কি হ'ব, মই এতিয়া অমুক দায়িত্বত আছোঁ, তোমালোকে নাযাবা, কাৰোবাক চাকৰি দিয়াৰ প্ৰলোভন দিছে, কাৰোবাক নতুন দায়িত্ব দিয়াৰ প্ৰলোভন দিছে, কাৰোবাক ঠিকা দিয়াৰ প্ৰলোভন দিছে, আনকি এগৰাকী ৰিটায়াৰ শিক্ষকক তেওঁক দলৰ হৈ কাম কৰি থকাৰ কাৰণে বছৰেকত এক লাখ টকা দিয়াৰো প্ৰস্তাৱ দিছে। গতিকে এনেকুৱা প্ৰলোভনৰ লগতে যিবিলাক কৰ্মী আছে তেওঁলোকক যোগাযোগ কৰি দলটো শক্তিশালী কৰাৰ কাৰণে চেষ্টা যি চলিছে মই সেইটোত ভাল পাইছোঁ, কাৰণ মোৰ সেই অৱহেলিত কৰ্মীসকল যিসকলে দায়িত্ব থকাৰ পিছতো অৱহেলা কৰি আছিল তেওঁলোকক আজিকালি ফোন কৰি খা খবৰ লোৱা হৈছে বা নতুনকৈ আৰু কিবা দিয়াৰ এটা চেষ্টা কৰিছে। অকল এইটো নলবাৰীতে নহয়, মই দেখিছোঁ অসমৰ বিভিন্ন প্ৰান্তত এনেকুৱা এক বাতাৱৰণৰ সৃষ্টি হৈছে আৰু ইয়ে মোৰ এই অভিযানে মোৰ এই ব্যৱস্থাই দলটোক এটা ভাল ৰূপ দিব বুলি মই ভাবিছোঁ আৰু মই দলত আজি দলটোক ভাল অৱস্থাত এৰি আহিছোঁ, মই দলৰ বেয়া অৱস্থাত এৰা নাই। আজি দল আমাৰ দলটো আজিৰ তাৰিখলৈ মই যিহেতু আছোঁ, আমাৰ দলটো পৃথিৱীৰ সৰ্ববৃহৎ ৰাজনৈতিক দল, এই দলটোৰ কেন্দ্ৰতো চৰকাৰ আছে, ৰাজ্যতো আছে, স্থানীয় নিগমসমূহতো চৰকাৰ চলি আছে, আনকি ময়ো এটা নিগমৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিলোঁ, গতিকে তেনেকুৱা অৱস্থাত মই আহিছোঁ। দুখ লাগিছে এইটো যে মই ইমান দিনে এই দলটোৰ সেৱা দি আছিলোঁ, অৱশ্যে দলেও মোক যথেষ্ট দিছে, মই নিদিয়াৰ কাৰণে খোপ কৰি অহা নাই, কিন্তু আমাক যে বাৰে প্ৰতি অপমান কৰে, অৱহেলা কৰে,
হিট বিহেভৰ বেছি হয় নপোৱাৰ কথা কেতিয়াবা ক'ব পাৰোঁ সেই কথাটো মোৰ মূল বিষয় নাছিল মোৰ মূল বিষয়টো হ'ল বিগত তিনি বছৰত মোক যেনেদৰে বাৰে বাৰে অপমান কৰা হৈছে অৱহেলিত কৰা হৈছে সেইটোহে মোৰ মূল বিষয় আৰু সেইটো যাতে ভৱিষ্যতে নহয় সেই কাৰণত মই এই ব্যৱস্থা ল'বলৈ সক্ষম হৈছোঁ আৰু ৰাতিপুৱা আপোনালোকক অনুৰোধ জনাইছোঁ আৰু ইয়াতকৈ আৰু বেছি কথা সুধিব নালাগে মই পৰৱৰ্তী সময়ত এই কথাখিনি ক'ম জোৰ কৰিব নালাগে মই পলাই গুচি যাব খোজা নাই আপোনালোকৰ কেমেৰাৰ সন্মুখতে অনুৰোধ জনাইছোঁ যে ইয়াতকৈ আৰু বেছি কথা সুধিব নালাগে মই যাব লাগে।